বিয়লি খবৰ মেট্রিক পৰীক্ষাৰ মাজতে পুনৰ অঘটন মোবাইলে মোবাইলে ভাইৰেল হল বাংলা বিষয়ৰ প্ৰশ্ন কাকত HSLC নামৰ এটা WhatsApp গ্ৰুপত ভাইৰেল হৈ পৰে প্ৰশ্ন কাকতখন WhatsApp গ্ৰুপটোত আদান প্ৰদান হয় প্ৰশ্ন আৰু উত্তৰ পৰীক্ষাৰ ভহুৱাৰ 40 মিনিটৰ ভিতৰতে ভাইৰেল হল হৈ পৰিল প্ৰশ্ন কাকত WhatsApp গ্ৰুপটোত আছে মুঠ 10 জন কৈ লোক হাইলাকান্দিৰ সরকারী ভিক্টোরিয়া উচ্চতর মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে ঘটনা ঘটনাত এজন ছাত্রক আটক কৰিছে হাইলাকান্দি আৰক্ষীয়ে ছাত্রজনৰ পৰা উদ্ধাৰ কৰা হৈছে এটা মোবাইল ফোন প্ৰবাদ জনাও যে মেট্রিক পৰীক্ষাৰ মাজতে অঘটন সংঘটিত হৈছে মোবাইলে মোবাইলে এতিয়া বাংলা বিষয়ৰ প্ৰশ্ন কাকত হৈ পৰিছে ভাইৰেল HSLC নামৰ এটা ৱেবছাইট গ্ৰুপত এতিয়া এই প্ৰশ্ন কাকতখন ভাইৰেল হৈ পৰা বুলি জানিব পৰা গৈছে পৰীক্ষা আৰম্ভ হোৱাৰ 40 মিনিটৰ ভিতৰতে ভাইৰেল হৈ পৰিল প্ৰশ্ন কাকতখন ফোন কৰিছে গভৰ্ণমেণ্ট ডিএমএইচএছ স্কুলৰ পৰা তেখেতে কৈছে এটা ষ্টুডেণ্টক ধৰিছে যাৰ মোবাইলত এটা হোৱাটছএপ গ্ৰুপ আছে HSLC কৰি পেলাই সেই হোৱাটছএপ গ্ৰুপত তেখেতে পেপাৰৰ কুৱেশ্যন পেপাৰৰ আনচাৰবিলাক আছে তো মই আহিছোঁ লগত লৈ আহি পেলাই আমি ষ্টুডেণ্টক মাতিছোঁ ষ্টুডেণ্টৰ পেপাৰবিলাক দেখিছোঁ আৰু তেখেতৰ যে মোবাইল আছে সেইটো দেখিছোঁ মোবাইলত সঁচাকৈ এটা হোৱাটছএপ গ্ৰুপ আছে সেইটোৰ নাম HSLC সেইটোত আপোনাৰ মই চাইছোঁ যে আজিৰ কুৱেশ্যন পেপাৰ আজি পৰীক্ষা শুরু হয়েছে 1:30 PM কুৱেশ্যন পেপাৰৰ স্ক্ৰীনশ্বট আহিছে 1:39 PM আর স্ক্ৰীনশ্বট হওয়ার পিছত তার সাবসিকুয়েন্টলি তাত আনসারবিলাক আহিছে এই হোৱাটছএপ গ্ৰুপত এই হোৱাটছএপ গ্ৰুপত 10 জন মেম্বাৰ আছিলে সেইটো সেইকাৰণে মই লগত মানে এতিয়া সোনকালে পুলিশক মাতিলোঁ পুলিশক মাতি পেলাই আমাৰ SOI আর প্রিন্সিপালক মিলি পেলাই এটা FIR কৰিছে আৰু এগৰাকী ব্যক্তিক আটক কৰা হৈছে এজন ছাত্ৰ বুলি জানিব পৰা গৈছে সমগ্র ঘটনা সন্দৰ্ভত কেউটীয়া খবৰ আমি লাভ কৰিম ৰাহুল চক্ৰৱৰ্তী আছে ৰাহুল সমগ্ৰ ঘটনা কি হৈছে যিগৰাকী ছাত্ৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ মেট্ৰিক পৰীক্ষাৰ্থী হয়তো আছিল হয়তো তেনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে ৰাহুলক সৈতে আমি পৰৱৰ্তী সময়ত সংযুক্ত হ'ম কিন্তু ইতিমধ্যে বাংলা বিষয়ৰ প্ৰশ্নকাকত ভাইৰেল হৈ পৰা ঘটনা সন্দৰ্ভত ইতিমধ্যে এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ফেলা সম্পত্তি কৰ নিদিয়া লোকৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে GMC আৰু GMC কৰ পৰিশোধ নকৰা সম্পত্তি সিল কৰিব GMCয়ে GMCয়ে প্ৰস্তুত কৰিছে তালিকা তালিকাত আছে 50টাকৈ বাণিজ্যিক কেন্দ্ৰ আৰু বাসগৃহ ইফালে পানী যোগানৰ বাবে GMCয়ে বান্ধি দিছে চৰ্ত সম্পত্তি কৰ দিলেহে পাব জাইকাৰ পানী যোগান সম্পূৰ্ণ হলে কাৰ্যকৰী হ'ব এই নীতি জাইকাৰ পানী যোগানৰ পূৰ্বে লাগিব সম্পত্তি কৰ নিদিলে ব্যাহত হ'ব পানী যোগান আজি এক সংবাদ মেল যোগে মন্তব্য কৰিছে মেয়ৰ মিগেন শৰণীয়াই জল বোর্ডৰ লগতো এই সন্দৰ্ভত হ'ব চুক্তি গুৱাহাটী 30% অঞ্চলত পানী যোগান ধৰি আছে GMCয়ে এইবাৰ GMCয়ে লাভ কৰিছে 60 কোটিৰ সম্পত্তি কৰ বিগত বৰ্ষত সম্পত্তি কৰ লাভ কৰিছিল 130 কোটি টকা সমাধান হ'ব যে পানী কানেকশ্যন ল'ব গ'লেও আমাৰ গুৱাহাটী পৌৰ নিগমৰ সম্পত্তি কৰৰ হোল্ডিং নম্বৰৰ ক্লিয়াৰ টেক্স দিয়া লাগিব GMCৰ কানেকশ্যন থকা আমাৰ 30% অঞ্চলত যিটো GMCৰ কানেকশ্যন অলৰেডি আমাৰ আছে তাতেও কোনোবা সম্পত্তি কৰ বাকী থাকিলে আমি পানী লাইনটো আগতেও তাহানি যুগৰ পৰা কাটি দিয়াৰ ব্যৱস্থা আছিল কিন্তু যিবিলাক অনাদায় আছে বহু কোটি টকা আমি পাবলৈ আছে এতিয়াও প্ৰায় 80-90 কোটি টকাতকৈ অধিক আমি পাবলগীয়া আছে সেইখিনি আমি বিল আমি পাবৰ কাৰণে আমি চেষ্টা গ্ৰহণ কৰিছোঁ যোৱাকালি আমি বহুখিনি আমি বাণিজ্যিক প্ৰকল্প আমি চিল কৰা ব্যৱস্থা গ্ৰহণ কৰিছোঁ আমি এনেকৈয়ে কৰিছোঁ যাৰসকলৰ আছে তেওঁলোকে যদি 50 শতাংশ এতিয়া দিয়া 50 শতাংশ অহা ফাইনেন্সিয়েল ইয়াৰত দিয়ে সেইটো ব্যৱস্থা গ্ৰহণ আমি কৰিবলৈ চেষ্টা গ্ৰহণ কৰিছোঁ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল নতুনকৈ হেৰি এটা আনিছে যে অ পাহাৰ যে ধ্বংস কৰিব নালাগে ধ্বংস কৰাবিলাকে লাজ পাইছে আৰু প্ৰকৃতিৰ লগত প্ৰকৃতি প্ৰাকৃতিক সৌন্দৰ্য আৰু যিবিলাক পৰিৱেশ চাহ দেখিছে দেখিব আৰু ডাঙৰ ডাঙৰ সাপবিলাকো আশ্ৰয় লৈছে আৰু আমি ডিষ্টাৰ্ব নকৰোঁ আৰু আমি ডাঙৰ পাহাৰত মই সফল এদিন মাটিৰ পাহাৰখন কিছু চাপৰ হৈ গৈছে প্ৰথমে 150 ফুট বনাইছিলোঁ তেতিয়া প্ৰায় 14 লাখমান টকা খৰচ হৈছিল যিহেতু মাটিৰে বনোৱা বাহন লাহে লাহে অলপ নামি গৈছে তো কিন্তু যিখিনি আমাৰ এইটো হেৰি আছে না কোনো মানে যিটো মানে ভূমিস্খলন হোৱা নাই লেণ্ডশ্লাইড যিটো হয় লেণ্ডশ্লাইডটো হোৱা নাই সেইটোত মই 100% সফল অৰ্থাৎ মই মাটিৰে নিৰ্মাণ কৰা পাহাৰখন লেণ্ডশ্লাইড নোহোৱাটো মই ৰাখিব পাৰিছো আমি অকমান আৰু নামি যাম আৰু সহযোগী এই পাহাৰৰ কাষৰীয়া যিসমূহ অঞ্চল আছে অঞ্চলসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছো এইদৰে আচলতে পাহাৰখনৰ
যিসমূহ কাষৰীয়া অঞ্চল সেয়াও কিন্তু খুবেই চকুত লগা আৰু খুবেই চকুত লগা এটা অঞ্চল গঢ়ি তুলিছে। আৰু তপন দত্ত বৰুৱাৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা আচলতে সফল বুলি ক'ব লাগিব। তপন দত্ত বৰুৱাই পাহাৰৰ কাষত থাকি ভাল পাইছিল, গতিকে পাহাৰখনে নিজৰ ঘৰৰ কাষলৈ লৈ আহিলে আৰু বৰ্তমান তেওঁ ৰাতিপুৱা শুই উঠিয়ে পাহাৰখন দেখি পায়, কাৰণ খিৰিকীখন খুলি দিলে বৰুৱাৰ ঘৰৰ কাষতে আচলতে পাহাৰ নিজে বনাইছে। গতিকে এতিয়া এই এই ঠাইত এই ঠাইটুকুৰ কেন্দ্ৰকুচিত এই অঞ্চলটো, এই অঞ্চলটো আচলতে আপুনি পাহাৰখন বনালে পাহাৰ চাবলৈ মানুহ আহিব। গতিকে এই যিটো টুৰিজিম যিটো ব্যৱস্থা, যিটো আপোনাৰ পৰ্যটন বুলি কোৱা হয়, পৰ্যটনৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা কৰিছে, নিজাববীয়াকৈ কিবা পৰ্যটনৰ কিবা পৰিকল্পনা কৰিছে নেকি? মোৰ এইটো লগত এতিয়া সংযোজিত পৰিকল্পনাটো হ'ল যে মই গ্ৰাম্য টুৰিজিম হয় বা গ্ৰাম্য যিটো পৰ্যটন, গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰত বা তাৰ লগতে এগ্ৰি টুৰিজিম কৃষি কৃষি পৰ্যটনৰ ক্ষেত্ৰত মানে আহক চাওক, লগে লগে অনুভৱ কৰক কৃষি কোনটো স্তৰত গৈ আছে। খেতি মানে আমি আগতে ভাবিছিলোঁ খেতি মানে খেতিয়কে কিবা কৰি আছে আৰু বিকল্প নাই কাৰণে খেতিটো কৰি আছে বোলে, সেইটো নহয়। খেতিটো বেষ্ট প্ৰফেশ্যন, সেইটো বুজাবৰ কাৰণেতো যেনেকৈ গুৰুজনাই আমাক মাহ প্ৰসাদৰ ব্যৱস্থা কৰিছিল, সেই সময়ত ভকত আহা নাছিল কাৰণে। তো ময়ো কওঁ সভা সমিতিয়ে কওঁ যে ময়ো সেই প্ৰসাদৰ ব্যৱস্থা কৰিছোঁ যে পাহাৰ বনাইছোঁ, মই ৰৌকুৱে কাম কৰিব বিচাৰিছোঁ। মানে প্ৰথম আহক মানুহখিনি এইটো চাবৰ কাৰণে, তাৰপিছত মই কি দেখাব লাগে মই দেখাম, মোৰ মতে দেখাম। মানে আহক প্ৰথমে পৰ্যটনৰ আহিলোঁ, আহক নিজৰ হেৰি মানে অলপ এণ্টাৰটেইনমেণ্টৰ কাৰণে আহক, কিন্তু যাৰ পৰা ওলাই যাব না তেতিয়া এটা কৃষি বা কৃষকৰ প্ৰতি ভাল মনোভাৱ লৈ ওলাই যাব, তাৰ মাজৰ পৰা কিছুমানে কৰিব। আৰু কৃষি মানে অকল ধান খেতি নহয়, আমি বুজাই কৃষি মানে অকল মাছ খেতি নহয়, কুঁহিয়াৰ খেতিৰ পৰা সমিতি একদম মানে যাক মানে কি হ'ল যাৰ সপোন 50,000 টকা মাহত উপাৰ্জন কৰা বা 1,00,000 টকা সৰুকে কৃষি বা আমাৰ আৰম্ভ কৰি দিলে হয়। এতিয়া এতিয়া বহুত ব্যৱস্থা আহি গৈছে যেনে, তো সেইটোৰ লগতে আমি সেইকাৰণে আচলতে পাহাৰ আৰু এটা তৃতীয়খন পাহাৰ বনাম। এইখন পাহাৰত মোৰ কিছু ভুল হৈছে কাৰণ মই অভিজ্ঞতা নাছিল, এতিয়া পুৰা অভিজ্ঞতা দ্বিতীয়খন পাহাৰ বনাম যেতিয়া আমি ৰৌকুৱে, তেতিয়া আমি সংযোজন কৰি ৰৌকুৱে থাকিব দুখন। তাৰপৰা গাঁওখন মই দেখা পাইছোঁ ওপৰৰ পৰা চাওক, বিহংগম দৃষ্টিৰে মোৰ গাঁওখন চাওক, তেতিয়া বুজিব গাঁওখন। আপুনি দ্ৰোণ এটাৰে উৰাই ফেলে চালে আপুনি গাঁৱৰ যিটো দৃষ্টি পাব, সেইটো মানে শ্ল' মুভমেণ্টৰ কম খৰচেই দ্ৰোণ হেৰি হ'ব, মানে ৰৌকুৱে হ'ব, বহুত মানে কমাৰ্চিয়েল ৰৌকুৱে নহয়। দুই চাৰিজন ফুৰিব যাব লাহে লাহে, বা চাহ পটমত বোলে আধা ঘণ্টা এঘণ্টা ওপৰত থাকিল, ওপঙি থাকিল। গাঁওখন দেখক, গাঁৱৰ গ্ৰাম্য পৰ্যটনটো হওক, কৃষি পৰ্যটনটো চাওক, গাঁৱৰ মানুহে সহজ সৰল জীৱনখিনি চাওক। তো এইবিলাক মোৰ সপোন, কিছুমানে হয়তো পাগলামী বুলি কয়, পাগলামী হ'লেও প্ৰকৃতিক ভাল পাওঁ, এই প্ৰকৃতিৰ ওপৰত কাম কৰিছোঁ, গাঁওখন ভাল পাওঁ আৰু নিজৰ ঠাইখিনিৰ পৰিচয় এটা সুকীয়া পৰিচয় দিয়াৰ কাৰণে, যিটো এটা অদম্য হেঁপাহ আছিল, সেইটোত কিছু আগবাঢ়ি গৈছোঁ, কিছু সফল হোৱা যেন লাগে, ভালো লাগে। এইকাৰণে এয়া আছিল তপন দত্ত বৰুৱা, নিজৰ গাঁওখনক ভাল পোৱা এজন মানুহ, উচ্চ শিক্ষিত তেখেত, আৰু উচ্চ শিক্ষিত মানুহজনে আচলতে নিজ গাঁৱতে থাকি এক গ্ৰাম্য অৰ্থনীতিক টনকিয়াল কৰাৰ ক্ষেত্ৰত, গ্ৰাম্য অৰ্থনীতিত আন দহজনক ইয়াৰ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত, আন দহজনক নিজৰ গাঁওখন দেখাবলৈ আৰু নিজে এখন পাহাৰ গঢ়ি তুলিছে। তেওঁৰ পূৰ্ব পৰিকল্পনা আছিল এইখন, আৰু ইয়াৰ পাছত তেওঁ ৰূপৰে বনাব, ইয়াত আৰু এখন পাহাৰ বনাব, আৰু ওপৰেৰে তেওঁ নিজৰ গাঁওখন দহজনক দেখুৱাৰ যিটো পৰিকল্পনা, সঁচাকৈ অতুলনীয়। এয়া আছিল তপন দত্ত বৰুৱাৰ মনৰ কথা। তপন দত্ত বৰুৱাৰ পাহাৰখনো আমি দেখালো, আৰু এই পাহাৰখন উচ্চতা কিমান বৰ্তমান? যেতিয়া বনাইছিলো তেতিয়া 150 ফুট আছিল, হয় না? লাহে লাহে মাটিৰে বনোৱাটো পাহাৰ অলপ হেৰি হৈছে, আৰু এবাৰ এবাৰ বনাব লগা আছিল, যদি আৰু 15-20 লাখ টকা হেৰি হৈ যায়। দিল্লীৰ সম্মুখ সীমান্তত যুদ্ধ সদৃশ পৰিৱেশ, প্ৰতিবাদী কৃষকৰ সীমান্ত অতিক্ৰম কৰি দিল্লীত প্ৰৱেশৰ চেষ্টা, প্ৰতিবাদী কৃষকক উদোৱা গেছ ক্ষুদ্ৰ গুলিয়াই প্ৰতিহত কৰাৰ চেষ্টা আৰক্ষীৰ, আৰক্ষীৰ সকলো চেষ্টা ব্যৰ্থ কৰি আগবাঢ়িছে বিদ্ৰোহী কৃষক। ইয়াৰ মাজতে কেন্দ্ৰই পুনৰ আলোচনাৰ বাবে আমন্ত্ৰণ জনাইছে প্ৰতিবাদী কৃষকক, আজি আলোচনাত বহিবলৈ আহ্বান জনালে প্ৰতিবাদী কৃষকক। আনহাতে প্ৰতিবাদী কৃষকসকলে আমাৰ বিৰুদ্ধে শক্তি প্ৰয়োগ নকৰিব, আমি কেৱল শান্তিপূৰ্ণ প্ৰতিবাদহে বিচাৰিছোঁ বা কৰিম। আৰু প্ৰতিবাদী কৃষকৰ আজি পুনৰ দিল্লী চলো, দিল্লী সীমান্ত কঁপাই তুলিলে হাজাৰ হাজাৰ কৃষকে, পাঞ্জাব হাৰিয়ানা সীমান্তত বাহৰ পাতি থকা হাজাৰ হাজাৰ কৃষকে দুদিনৰ বিৰতিৰ অন্তৰত পুৱাৰ পৰাই দিল্লীত প্ৰৱেশৰ চেষ্টা কৰে। এইবাৰ অধিক সাৱধানতা তথা সুসজ্জিত হৈ আহিছে দিল্লী সীমান্তত, দেখা গৈছে প্ৰতিবাদী কৃষকৰ পৰা শ শ ট্ৰেক্টৰ আৰু বুলডোজাৰ। ট্ৰেক্টৰ বুলডোজাৰেৰে দিল্লী সীমান্তৰ বেৰিকেড ভাঙি দিল্লী প্ৰৱেশৰ চেষ্টা চলাব পাৰে। পুনৰ কৃষকৰ পৰিপ্ৰেক্ষিতত দিল্লীত আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেচনি গঢ়ি তুলিছে, বেৰিকেডেৰে ঘেৰি ৰাখিছে দিল্লীৰ প্ৰৱেশ পথ। একে সময়তে দিল্লী আৰক্ষীক প্ৰতিৰোধ ব্যৰ্থ কৰিবলৈ প্ৰতিবাদী কৃষকে নতুন নতুন কৌশল অৱলম্বন কৰিছে। আৰক্ষীৰ কন্দুৱা গেছেৰে মোকাবিলা কৰিবলৈ প্ৰতিবাদী কৃষকে মাস্ক পিন্ধি লৈছে,
একেদৰে আৰক্ষীয়ে ড্ৰোনেৰে প্ৰতিবাদী কৃষকৰ মাজত বনোৱা গেছ নিক্ষেপ প্ৰতিৰোধৰো কৌশল উদ্ভাৱন কৰিছে কৃষকে আনিছে শিলা উৰুৱাই ড্ৰোন নিৰীক্ষণ প্ৰয়াস ব্যৰ্থ কৰাৰ চেষ্টা কৰিব কৃষকে লক্ষণীয়ভাৱে পঞ্জাৱ হাৰিয়ানা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাযোগে কৃষকক একে ঠাইতে সংগঠিত হোৱাত বাধা দিবলৈ পঞ্জাৱ চৰকাৰক নিৰ্দেশ দিছে প্ৰতিবাদী কৃষকৰ মূল দাবী ন্যূনতম সমৰ্থন মূল্যৰ নিশ্চিতিৰ দেওবাৰে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিৰে চতুৰ্থলানি আলোচনাত মিলিছিল প্ৰতিবাদী কৃষক কেন্দ্ৰই আগবঢ়োৱা ন্যূনতম সমৰ্থন মূল্যৰ 5 বছৰলৈ কৃষকৰ শস্য ক্ৰয়ৰ প্ৰস্তাৱৰ অন্তত দুদিনৰ প্ৰতিবাদ বিৰোধী ঘোষণা কৰিছিল প্ৰতিবাদী কৃষক কিন্তু সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱত একো নতুন তথ্য নাই বুলি প্ৰকাশ কৰাৰ পিছতে প্ৰতিবাদী কৃষক সংগঠন কেইটাই পুনৰ প্ৰতিবাদৰ ঘোষণা কৰিছে পঞ্জাৱ হাৰিয়ানা চমুক সীমান্তত 14,000 প্ৰতিবাদী কৃষক দিল্লী চলোৱাৰ বাবে সাজু হৈছে 1200 ট্ৰেক্টৰ 300খন সৰু গাড়ী 10খন মিনি বাছো সাজু কৰি ৰাখিছে চমুক সীমান্তত দাবী গুজৰাট সীমান্ততো 4,500 প্ৰতিবাদী কৃষক এইসকল প্ৰতিবাদী কৃষকে আনিছে 500 ট্ৰেক্টৰ গৃহ মন্ত্ৰালয়ে পঞ্জাৱ চৰকাৰৰ বিদ্যুৎ বাৰ্তা প্ৰতিবাদী কৃষকক দুষ্কৃতিকাৰী বুলি উল্লেখ কৰিছে আৰু এই বাৰ্তা প্ৰদান কৰিছে সীমান্তত ট্ৰেক্টৰ বুলডোজাৰৰ লগতে কিলা বৰ্ষণৰ বাবে সাজু বুলি বাৰ্তাত উল্লেখ কৰিছে মণিপুৰত আজিও অব্যাহত আছে উত্তেজনা অপহৰণ মণিপুৰ ছাত্ৰ সন্থাৰ সভাপতি আৰু এজন ছাত্ৰক ইম্ফলৰ পৰা অপহৰণ কৰা হৈছে সভাপতি হৰিদীপ শৰ্মাক মঙলবাৰে মণিপুৰ বিশ্ববিদ্যালয়ৰ গেটৰ সন্মুখৰ পৰা দুয়োকে অপহৰণ কৰি নিয়ে দুৰ্বৃত্তই বিশ্ববিদ্যালয়ত এখন সভাৰ পিছতে অপহৰণ কৰা হ'ল দুয়োকে ঘটনাৰ পিছতে ছাত্ৰ ছাত্ৰীৰ নিৰাপত্তাক লৈ আশংকা প্ৰকাশ কৰিছে বহুজনে অভিনন্দন থিয়েটাৰৰ প্ৰযোজকক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চনা গোচৰৰ নিশা গ্ৰেপ্তাৰ কৰা হৈছে জ্যোতিপদ তালুকদাৰক জ্যোতিপদ তালুকদাৰ হৈছে অভিনন্দন থিয়েটাৰৰ প্ৰযোজক বহু লোকৰ পৰা ধন আত্মসাত কৰাৰ অভিযোগ আছে এইগৰাকী প্ৰযোজকৰ বিৰুদ্ধে চি আৰ পি এফ জোৱানক মাটি বিক্ৰীৰ নামত কৰিছিল প্ৰবঞ্চনা পাঠশালা থানাই গ্ৰেপ্তাৰ কৰিছে জ্যোতিপদ তালুকদাৰক বহু আহ্বায়ক সমিতিকো প্ৰবঞ্চনা কৰাৰ গোচৰ আছে জ্যোতিপদ তালুকদাৰৰ বিৰুদ্ধে ইফালে সকলো অভিযোগ নৎসাত কৰি জ্যোতিপদ তালুকদাৰে কয় যে ৰহস্যময়ী যুৱতী দুগৰাকী নিজৰ পৰিয়ালৰ মঙলবাৰে গুৱাহাটীৰ এখন হোটেলৰ পৰা বি এছ এফ জোৱানে অপহৰণ কৰা বুলি চাঞ্চলকে মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সন্মুখত যিমান পাৰে সকলোকে টকা ঘূৰাই দিম বুলিও কৈছে প্ৰবঞ্চক প্ৰযোজকগৰাকীয়ে লগতে অহা বছৰৰ পৰা আৰু থিয়েটাৰ নকৰে বুলি উল্লেখ কৰিছে জ্যোতিপদ তালুকদাৰে আজিৰ পৰা বহুত বছৰ আগৰে ঘটনা এইটো এটা মাটি এটা আমি বিক্ৰী কৰিছিলোঁ মই বিক্ৰী কৰিছিলোঁ তাতে এটা মাটিতে হৈছিল গণ্ডগোলটো তাতে আমাৰ কিবা মাটি পৰা ভাগিতবিলাক আমাৰ এই ককাহঁতৰ নামতেই আছিল তেনেকৈ আপোনাৰ বহুত দীঘলীয়া প্ৰচেছ এটা হৈ গ'ল ৰাজকুমাৰেও এটা অভিযোগ কৰিছে আৰু ৰাজকুমাৰ আপোনাৰ ঘৰৰ পৰা 100 মিটাৰ দূৰত আপোনাৰ গাঁৱৰ ল'ৰা ৰাজকুমাৰৰ ক্ষেত্ৰতো প্ৰবঞ্চনা আপুনি কৰি দিলে নহয় ৰাজকুমাৰদাৰ ক্ষেত্ৰত শেষ টাইমত যেতিয়া আমাৰ থিয়েটাৰখন বন্ধ হ'ল তেতিয়া ৰাজকুমাৰদাই হিচাপ কৰিলে এটা পইচা এটা পাব হিচাপ কৰিলে লগতে বিয়লি খবৰ বা বিদায় লৈছোঁ নমস্কাৰ